আপোনালোকে বনাই খালে গম পাব, সঁচাকে বহুত সোৱাদ লাগে। নমস্কাৰ, মই প্ৰিয়ংকা। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব বুলি ভাবোঁ মই। কাৰণ কিয়, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কেলছিয়ামৰ বিষয়ে ক'ম। এতিয়া আপোনালোক সকলোৱে জানে কেলছিয়াম আমাৰ শৰীৰক দৰকাৰ হোৱা এবিধ বহুত গুৰুত্বপূৰ্ণ খনিজ দ্ৰব্য। এই ভিডিঅ'টোত মই আজি আমি সহজতে ঘৰতে বিৰাট সোৱাদ লগাকৈ কেনেকৈনো কেলছিয়ামৰ ঔষধ এটা বনাব পাৰোঁ, মই সেই বিষয়ে ক'বৰ কাৰণে চেষ্টা কৰিম। আৰু লগতে কেলছিয়াম যদি কমি যায় আমাৰ শৰীৰত কি কি অসুবিধাৰ সৃষ্টি হ'ব পাৰে, আৰু আমি প্ৰতিদিনে কিমান কেলছিয়াম খাব লাগে বয়স অনুযায়ী সেইটোও ক'ম। গতিকে আহকচোন ভিডিঅ'টো শেষলৈকে চাই থাককচোন বাৰু। এতিয়া কেলছিয়াম আমাৰ কাৰণে কিয় দৰকাৰী? এক নম্বৰতে কেলছিয়ামে আমাৰ দাঁত আৰু হাড়ৰ গঠনত মানে মুখ্য ভূমিকা পালন কৰে। তাৰোপৰি কেলছিয়ামে আমাৰ নাৰ্ভ আৰু মাংসপেশীবিলাকে যাতে ভালদৰে কাম কৰি থাকিব পাৰে সেই ক্ষেত্ৰতো বহুত সহায় কৰে। এতিয়া মই আপোনালোকক কেলছিয়ামৰ যিকেইটা কামৰ কথা ক'লোঁ এইকেইটা তাৰমানে প্ৰধান প্ৰধান কাম। ইয়াৰ উপৰিও কেলছিয়ামে আমাৰ শৰীৰত আৰু বহুত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এতিয়া কি হয়, আমাৰ শৰীৰটোত যিমান কেলছিয়াম থাকিব লাগে তাৰে 99% কেলছিয়াম আমাৰ দাঁত আৰু হাড়ত থাকে। তেতিয়া কি হয়, আমাৰ শৰীৰত যদি মানে অন্য কামবিলাক কৰিবৰ কাৰণে কেলছিয়ামৰ কম হৈ যায় তেতিয়া আমাৰ শৰীৰটোৱে কি কৰে, দাঁত আৰু হাড়ৰ পৰা কেলছিয়ামবিলাক ল'ব ধৰে। তাৰ ফলত কি হয় মানে আমাৰ দাঁত আৰু হাড়ৰ গঠনটো দুৰ্বল হৈ যায়। আৰু আমাৰ মহিলাসকলৰ ক্ষেত্ৰত কি হয়, 30 বছৰৰ পিছত আমাৰ শৰীৰত কেলছিয়ামটো লাহে লাহে কমি যাব ধৰে। সেইকাৰণে চাবচোন মহিলাসকলৰ এটা সময়ত গৈ বিষ বেমাৰটো পুৰুষতকৈ বেছি হয়। এইকাৰণে বেছি হয় কাৰণ এতিয়া কেলছিয়াম আমি প্ৰতিদিনে কিমান পৰিমাণত খাম, পুৰুষ মহিলা হিচাপে তাৰমানে লিংগভেদে কিমানখিনি খাম সেইখিনি মই কৈ দিছোঁ বাৰু। 19 বছৰৰ পৰা 70 বছৰলৈকে যিসকল পুৰুষ আছে তেওঁলোকক প্ৰতিদিনে 1000 মিলিগ্ৰাম কেলছিয়ামৰ দৰকাৰ হয়, আৰু যিসকল পুৰুষৰ বয়স 71 বছৰতকৈ ওপৰত তেওঁলোকে প্ৰতিদিনে 1200 মিলিগ্ৰাম কেলছিয়াম খাব লাগে। আনহাতে আমি যিসকল মহিলাৰ বয়স 19 বছৰৰ পৰা 50 বছৰৰ ভিতৰত আছে তেওঁলোকে মানে আমি আৰু আমি প্ৰতিদিনে 1000 মিলিগ্ৰাম কেলছিয়াম খাব লাগে, আৰু যিসকলৰ বয়স 50 বছৰতকৈ ওপৰত তেওঁলোকে প্ৰতিদিনে 1200 মিলিগ্ৰাম কেলছিয়াম খাব লাগে। মই এতিয়া কেনেদৰেনো ঘৰতে বিৰাট সোৱাদ লগাকৈ কেলছিয়ামৰ চাটনি টাইপ ঔষধ এটা বনাওঁ সেইটো আপোনালোকক দেখাম। আৰু মই যিটো বস্তু বনাওঁ এইটো নতুন বস্তু নহয়, এইটো আমাৰ প্ৰতিঘৰ অসমীয়াৰ ঘৰতে নিশ্চয় বনায়, গাঁৱৰ ঘৰততো বনায়ে বাৰু। এইটো অচিনাকি বস্তু নহয়, আপোনালোকে দেখিলে গমেই পাব বহুত সোৱাদ লগা বস্তু। এতিয়া এই বস্তুটো বনাবৰ কাৰণে মই মাছ লৈছোঁ, আৰু মোক এনেকুৱা ধৰণৰ মাছ লাগিব যিখিনি মাছত মানে কাঁইট বেছিকৈ থাকে। সেইকাৰণে মই ফিচাৰ মাছ এটুকুৰ লৈছোঁ আৰু একদম গোটাকৈ ভাঙোন মাছ 3-4টামান লৈ লৈছোঁ। মোক কাঁইট বেছিকৈ থকা মাছ এইকাৰণে লাগিব কাৰণ মাছৰ কাঁইটত যথেষ্ট পৰিমাণে কেলছিয়াম থাকে। এতিয়া মই যিটো বস্তু বনাব গৈ আছোঁ এই বস্তুটো বনাবৰ কাৰণে মাছখিনি আচলতে বহুতে পুৰিয়ে লয়, কিন্তু মোৰ পুৰিবৰ কাৰণে দিগদাৰি হয় কাৰণে মই সামান্য তেলত জুইটো কমাই ৰাখি মাছখিনি মচমচীয়াকৈ ভাজি লওঁ। আৰু মাছখিনি ভজাৰ আগতে মাছখিনিত মই নিমখ হালধি সানি লৈছোঁ। এনেকৈ কাঢ়াকৈ ভাজিলেহে মানে বস্তুটো বনাবৰ কাৰণে সহজ হ'ব, মানে মাছৰ কাঁইটখিনি অলপ মূৰমূৰীয়া হ'ব। ঔষধটো বনাবৰ কাৰণে লাগিব ইয়াতে ভোট জলকীয়া, মান ধনিয়া, নহৰু আৰু আদা অলপ। এতিয়া আদা, নহৰু আৰু জলকীয়া আৰু মাছখিনি মই কিন্তু এনেকৈ নিদিওঁ, এইখিনি মই অলপমান গেছত পুৰি ল'ম। এইকাৰণে গেছত পুৰি ল'ম কাৰণ গেছত পুৰি ল'লে আদা নহৰুৰ মানে গুণটো অলপ সলনি হৈ যায়। কেঁচা আদা নহৰুতকৈ মানে পুৰি দিলে, পুৰি দিয়া আদা নহৰুৰ গুণবিলাক বেলেগ হয়। আৰু জলকীয়া আৰু মাছখিনিও এনেকৈ পুৰি দিয়াৰ ফলত ঔষধখিনি খাবৰ কাৰণে বহুত সোৱাদ লগা হয়। পুৰা হোৱাৰ পিছত গোটেইখিনি বস্তু অলপ সময় ঠাণ্ডা হ'ব দিছোঁ, আৰু পুৰিছোঁ মানে এনেকুৱা নহয় যে বহুত দেয়াই পেলাম, এনেকুৱা নহয় সামান্য অলপমান আৰু পুৰি লৈছোঁ। মিক্সিটোত পুৰি থৈ দিয়া নহৰু, আদা, জলকীয়া আৰু মাছখিনি দি দিছোঁ। মাছখিনি অলপ সৰু সৰু টুকুৰা কৰি দিছোঁ, তাৰপিছত কেঁচা মান ধনিয়াখিনি দিছোঁ, অলপমান নেমুৰ ৰস দিছোঁ আৰু অলপমান কলা নিমখ দিছোঁ। আৰু এই গোটেইখিনি বস্তু এতিয়া মই মিক্সিত ধুনীয়াকৈ পিচি ল'ম। পানী নিদিলেও হ'ব বাৰু, আৰু আপোনালোকে যদি ইচ্ছা কৰে ধুনীয়াকৈ পটাত পিচি ল'ব পাৰে, পটাত পিচিলে কিন্তু বেছি সোৱাদ হ'ব। মিক্সিত পিচাৰ পিছত আমাৰ একদম সোৱাদ লগা কেলছিয়ামৰ ঔষধ ৰেডি। খালি পিছোঁতে এটা কথা মন কৰিব লাগিব, মাছৰ কাঁইটখিনি যিখিনি আছে একদম ভালকৈ পিচা যাব লাগিব, নহ'লে কিন্তু অলপ অসুবিধা হ'ব পাৰে খোৱাৰ সময়ত। এই ঔষধখিনি যে অকল খাবৰ কাৰণে সোৱাদ লগা তেনে নহয়, এই ঔষধখিনিয়ে আমাৰ শৰীৰত যি কেলছিয়ামৰ প্ৰয়োজনীয়তা হয় সেই প্ৰয়োজনীয়তাখিনি বহু পৰিমাণে পূৰ কৰে। আৰু এই ঔষধটো আপোনালোকে এবাৰ বনাই খালে কিন্তু আপোনালোকৰ ঘৰত যেতিয়াই মাছ আনে তেতিয়া নিশ্চয় আপোনালোকৰ বনাই খাবৰ কাৰণে একদম মন যাবই যাব মানে।
এই চাটনিটো বা ঔষধটো পানী দিয়া ভাত বা পঁইতা ভাতৰ লগত খাবৰ কাৰণে কিন্তু বিৰাটেই সোৱাদ লাগে। অ' ৰ'ব, মই পানী দিয়া ভাতৰ বা পঁইতা ভাতৰ উপকাৰিতাৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ, আপোনালোকে সেই ভিডিঅ'টো যদি চাব বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম, আপোনালোকে গৈ চাব পাৰিব। আৰু এই চাটনিটো আপোনালোকৰ যেতিয়াই মন যায় তেতিয়াই বনাই খাব পাৰে, ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে, আপোনালোকৰ কথা আৰু মানে। আপোনালোকে নিশ্চয় দেখিলে বস্তুটো কি হয়, সেইটো হৈছে আমাৰ মাছ পুৰা চাটনি। এতিয়া মোৰ ঘৰত বাৰু পুৰিবৰ কাৰণে দিগদাৰি হয় কাৰণে মই সেনেকে ভাজি লওঁ, আপোনালোকে পুৰি যদি বনাব পাৰে বনাব, কোনো কথা নাই, কিন্তু মাছৰ কাঁইটটো পেলাই নিদিব। এই চাটনিটো বহুতে খায় কিন্তু মাছখিনিৰে খায়, কাঁইটটো পেলাই দিয়ে। মানে মাছৰ কাঁইটটো আমি পেলাব নালাগে, সেই মাছৰ কাঁইটত যথেষ্ট পৰিমাণে কেলছিয়াম থাকে। এতিয়া যিসকলে মাছ মাংস নাখায় নিৰামিষভোজী, তেওঁলোকে এই চাটনিটো দেখি নিশ্চয় এনেকুৱা লাগিছে, ইমান সোৱাদ লগা বস্তু, কিন্তু আমিতো মানে আপোনালোকতো নিৰামিষ, আপোনালোকেতো সেইটো খাব নোৱাৰে, গতিকে আপোনালোকে চিন্তা কৰিব নালাগে। আপোনালোকৰ কাৰণে মই কেইটামান এনেকুৱা বস্তু কৈ দিছোঁ, নিৰামিষ বস্তুৰ কথা কৈ দিছোঁ, যিকেইটা বস্তুটো প্ৰচুৰ পৰিমাণে কেলছিয়াম থাকে। আৰু মই লিখি থৈ দিছিলোঁ বস্তুকেইটা, কৈ আছোঁ, বস্তুকেইটা হৈছে ৰাজমাহ, মাহৰ দাইল, মগু, মচুৰ, কচুপাত, মেথি শাক, ধনিয়া, গাজৰ, ভেন্দি আৰু পিঁয়াজ, আৰু বহুত বস্তু আছে। মই কেইটামান বস্তু লিখি থৈ দিছিলোঁ, সেইকেইটা আপোনালোকক কৈ দিলোঁ। ভিডিঅ'টো নিশ্চয় আজি আপোনালোকৰ কামত আহিব বুলি মই আশা কৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। তেতিয়াহ'লে মই প্ৰিয়ংকাই আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ। স্বাস্থ্যৱান শৰীৰ স্বাস্থ্যৱান জীৱন। বাই বাই।